হাই ফ্ৰেণ্ডছ, আসসালামু আলাইকুম আৰু নমস্কাৰ। আপোনালোক সকলোকে এফ আৰ ব্লগছলৈ স্বাগতম জনাইছোঁ। আৰু আজি হ'ল বৃহস্পতিবাৰ। আজি আমি পৰিয়ালৰ সকলোৱে মিলি এফালে আলহী খাব আহিছোঁ। আমাৰ দেৱৰৰ শহুৰ ঘৰত আহিছোঁ। দেৱৰক কিছুদিন আগতে বিয়া কৰাইছোঁ আৰু বিয়াৰ ভিডিঅ' আপোনালোকক দেখুৱাইছিলোঁ। আৰু বিয়াৰ পিছতে শহুৰ ঘৰত এটা পাৰ্টি দিয়া হয় প্ৰথম, আৰু সেই পাৰ্টিটো আজি প্ৰথম দিয়া হৈছে। এই পাৰ্টিৰ দিনা পুৰুষ মহিলা সকলোৱে মিলি আহিব লাগে, আহি দাৱাত খাব লাগে। তো সেইকাৰণে আজি আমি সকলোৱে মিলি আহিছোঁ। আৰু ভাবিলোঁ আহিছোঁ যিহেতু আপোনালোকক ভিডিঅ' অলপমান কৰি দেখুৱাই দিওঁ, তাকে ভিডিঅ'টো কৰিব লৈছোঁ। ভিডিঅ'টো শেষলৈকে চাব, চাই কেনেকুৱা লাগে শেষত কমেণ্ট এটা কৰি জনাই দিব। আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া আহি পেলাই চাহ চৰুত আৰু এতিয়া খাই আছোঁ খীৰ আৰু তেলপিঠা। আৰু এয়া মই আপোনালোকক অলপমান দেখুৱাই দিছোঁ। এইখিনি মোৰ ননদ এজনীয়ে কৈছে আৰু এয়া আমাৰ গুৰুজন। চুলিটো ঘূৰি দিয়া, যামে আছো চুলটা ঘূৰি দৌলা। গুড গুড বাই। আমি চাহ চেৱৈ খাই এতিয়া তেলপিঠা আৰু খীৰ খাই আছোঁ। আৰু এইফালে দেৱৰে বৌৰ লগত অলপমান ধেমালি কৰি আছে, সেইজনো মোৰ জা হয়, তাৰ ভাবি হয়। আৰু ল'ৰাটো চবৰ সৰু, সেইকাৰণে চবৰে লগত অলপমান ফূৰ্তি ধেমালি কৰে। আৰু এইজন মোৰ নিজৰ ননদ হয়, মিষ্টাৰৰ সৰু ভনীয়েক, আপোনালোকক খাই দিছে। আৰু এতিয়া খোৱা লোৱা আৰম্ভ হৈ গৈছে। প্ৰথমতে সৰু পোৱালী যিবোৰ আছে সিহঁতক খাবলৈ দিয়ে। বাচ্চা পাৰ্টিৰ খোৱা হৈ গ'ল। এতিয়া ডাঙৰ মানুহবোৰ খাবলৈ বহিছে আৰু ডাঙৰ মানুহবোৰে বিছনা চিচনা য'ত জাগা পাইছে তাতে বহি গৈছে, কাৰণ ভোক লাগি গৈছে সকলোৰে, সকলোৰে খাব লাগে। আৰু এইফালে বৌয়ে লাগি লগ কৰি দি আছে, লগতে ময়ো অলপমান লাগি দিছোঁ, প্লেট গিলাচ এইবোৰ অলপমান লগাই দিছোঁ সকলোকে। ইয়াতে আমি মহিলাসকল বহিছোঁ আৰু সেইটো চাইডে, সেইটো ৰুমতে পুৰুষসকল বহিছে। সেইফালে মই ভিডিঅ' কৰা নাই, আৰু চাই থাকিব ভিডিঅ'টো। ফ্ৰেণ্ডছ, আমাৰ সকলোৰে খোৱা লোৱা হৈ গ'ল আৰু এতিয়া মই ওলাই আহিছোঁ লগৰ ঘৰত। এজন মোৰ ফ্ৰেণ্ড আছে ওচৰতে, তো ভাবিলোঁ বহুত দিনৰ পৰা মই তাইক দেখা নাই, অলপমান চাই যাওঁ। আৰু এয়া মই আহিছোঁ আৰু এজন মোৰ ননদ হয়, সিও মোৰ লগত আহিছে। আমি ঘৰ আহি পাই গ'লোঁ আৰু এয়া
এইখিনি আচাৰ মই ৰদত দি থৈ গৈছিলোঁ প্ৰথমতে আহি মই আচাৰখিনি পাৰিলোঁ ৰদৰ পৰা ওপৰত দিছিলোঁ তাৰ পৰা পাৰিলোঁ এয়া চাওক আচাৰখিনি আচাৰৰ ৰেচিপিটো মই বনাইছোঁ পিছত আপোনালোকক দিম আৰু এতিয়া আচাৰখিনি থৈ লওঁ থৈ তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছোঁ ঘৰ আহি পালোঁ 10 মিনিটমান হৈছে আৰু প্ৰথমতে আহি পেলাই মই কাপোৰখিনি চেঞ্জ কৰি ল'লোঁ আৰু আচাৰখিনি আনিলোঁ আৰু এয়া মই কাণফুলি চানফুলি হাতৰ খাৰু চব খুলি ল'লোঁ আৰু এইফালে খাৰী আছে ইয়াতে আৰু এইবোৰ মই পিন্ধি থাকিব নোৱাৰোঁ ঘৰতে মই এইবোৰ একেবাৰে পিন্ধিব নোৱাৰোঁ ঘৰত মই কাণফুলি নিপিন্ধোৱেই আজি যিহেতু শাৰী পিন্ধি গৈছোঁ সেইকাৰণে কাণফুলি আৰু এইবোৰ চেইন টেইন নেকলেছ পিন্ধি গৈছোঁ মানে গোটেইবোৰে যিহেতু শাৰী পিন্ধি গৈছোঁ ক'ৰবাত যদি কুৰ্তা চুইজাৰ পিন্ধি যাওঁ তেনেহ'লে মই এইবোৰ নিপিন্ধোঁ সিহঁতক সুধি লওঁ আৰু আমি এনেকৈ যদি ক'ৰবাত সকলোৱে যাওঁ তেনেহ'লে বোৱাৰী ছোৱাৰী গোটেইবোৰক সুধি লওঁ কি পিন্ধিম বুলি তেতিয়া আজি কৈছে সিহঁতে শাৰী পিন্ধিব মোকো কৈছে শাৰী পিন্ধিবলৈ তো মই শাৰী পিন্ধি আৰু শাৰীৰ লগত অলপমান জুৱেলাৰী পিন্ধিব লাগে নহ'লে ভাল নালাগে সেইকাৰণে শাৰী পিন্ধাৰ লগতে মই পিন্ধি লৈছোঁ আৰু ভাবিলোঁ ভিডিঅ'টো শেষ কৰি দিওঁ নহ'লে দেৰি হৈ যাব তাৰপিছতে ভিডিঅ'টো আকৌ থাকি যাব সেইকাৰণে ভিডিঅ'টো কৰি ল'লোঁ এতিয়া মই এইখিনি উঠাই লওঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰি জনাই দিব কেনেকুৱা লাগিল আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ কাৰণে আহিছোঁ বাই বাই।